আজি মানে পথাৰত চাকি দিয়াৰ উদ্দেশ্য হ'ল মানে এই খেতিডৰাত যাতে বেমাৰ আজাৰ পোক পৰুৱা হা তাৰ উপৰি বিভিন্ন মানে মানে অপশক্তি যাতে আশ্ৰয় লৈ খেতিডৰাত যাতে অনিষ্ট সাধন কৰিব নোৱাৰে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনোৱা হৈছে এই চাকি বন্তিৰ প্ৰজ্বলনেৰে। সদৌ অসমবাসীৰ লগতে আমাৰ দেৱহাটী কৃষক ৰাইজেও মানে এই কাতি বিহুটো উদযাপন কৰিছে।